খাদ্যৰ অভাৱত কঙ্কাল সদৃশ হৈ পৰা মহিলাগৰাকী। জুপুৰিটোত অকলশৰে পৰি আছিল বিচনাত। কিমান অসহায় তেওঁ জানেনে? তেওঁ অকলশৰীয়া আৰু বিকল শৰীৰ, নাই কাষত কোনো আপোন মানুহ। এনেকৈয়ে সজ্জাগত হৈ পৰি আছিল জুপুৰিটোত। দৰৱ আৰু এমুঠি খাদ্যৰ অভাৱত মৃত্যুৰে যুঁজ দি আছিল, কিন্তু এই কৰুণ দৃশ্য চাবলৈও যেন নাছিল কাষত কোনো। অৱশেষত অসহায় মহিলাগৰাকীৰ কাষত সহায় হৈ আহিল হৃদয়বান দম্পতী সুৰুজ লিম্বু আৰু পত্নী এষ্টাৰ লিম্বু। দিন হাজিৰা কৰি খোৱা সুৰুজ লিম্বুৱে মহিলাগৰাকীক লৈ আনি সৰু ভাড়াঘৰটোতেই আশ্ৰয় দি সেৱা আগবঢ়াইছিল। বেলেগৰ পৰা গম পাইছোঁ আৰু তাতে আগতে এতে দিন হাজিৰা কৰিছিল, তাৰমানে বেমাৰ পৰিল কাৰণে কোনো নাই কাৰণে আগৰ পৰা খবৰ পালোঁ বেলেগৰ পৰা, আৰু নম্বৰ লৈ কেনে তাতে খবৰ লৈ কেনে লৈ আনলো। এতে এতিয়া 8 মাহ হ'ল এতে ৰাখা। আমিও ভাড়া ঘৰতে আছো, দিন হাজিৰা কৰি আছো। এতিয়া আমাৰো ট্ৰিটমেণ্ট কৰবা কাৰণে পইচা নাই, খোৱাবাতো পাৰোঁ যেনে তেনে কষ্ট কৰি কেনে, কিন্তু ট্ৰিটমেণ্ট কৰবা নোৱাৰো। এতিয়া শুবা নৰে, ডাইপাৰ খৰচ লাগে, ভাল ভাল ভিটামিন ঔষধ পাতি লাগে। চিকিৎসা কৰাইছে নেকি আপোনালোকে? নাই কৰা, একবাৰো কৰা নাই। খালি ভিটামিন গিলা এনেকে আনি খুৱাইছো, ভাল ভাল বস্তু গিলা। মই এনেকাই চৰকাৰ সহায় খুজিছো, চৰকাৰ পৰা আৰু অসমবাসী ৰাজ্যৰ পৰা সহায় খুজিছো। এইখিনি তাৰ বহুত কষ্ট পাই আছে। এনেকা এইখিনি আপুনি এগৰাকী যিহেতু তেওঁক চিনি নাপায়, গতিকে আপুনি কিয় আনিলে তেখেতক লৈ আহিলে? মানে এনেকা নহয়, এই ভোকৰ জ্বালা, মানুহগিলা খাবা নাপালে, একদিন আমি অলপ সময় খাবা নাপালে কেনেকা লাগে আমাক, হয় না? তাইতে 1.5 বছৰ পৰা এনেকা নিজৰ হাতেদি খাবও নৰে, অলপমান খাব অলপমান তলত ফেলাই দিব, মাটিতে পৰি যায় এনেকা। তাৰপিছত এনেকা কষ্ট, এনেকা লেতৰাতে আছিল এনেকাই, তাৰ কাৰণে মৰম লাগি কেনে মই লৈ আনিছো। চিৰণ ৰাভা, আপোনাৰ কি হৈছিল মানে কওকচোন? পৰি পেলাই এনেকুৱা ভৰি হাত ধৰি নৰলা হৈ গৈছিল, লৰাব নোৱাৰো, একো কৰিব নোৱাৰো, নিজে খাবও নোৱাৰো। হয়, পিছত তেনেকে বিচনাত পৰি আছো। আগতে মই হাজিৰা কৰি খাইছিলো বেলেগৰ ঘৰত, হয়, এনেকে চলি আছিলো। আপুনি পৰি পেলাই আপোনাৰ পেৰালাইছিছ হৈছে, আপুনি চিকিৎসা কৰা নাছিল নেকি? নাই, টকা পইচাৰ অভাৱৰ কাৰণে চিকিৎসা কৰিব নোৱাৰি, হয়, কোনো নাই, কোনো সহায় কৰা মানুহ নাই, আৰু অকলে মই, হয়, সেইটো কাৰণে চিকিৎসা কৰিব নোৱাৰি, এনেকে বিচনাতে পৰি আছিলো ৰাতি। হয়, তেওঁলোকে ধন্যবাদ, বহুত ধন্যবাদ, মোক ইমান হেৰি কৰি পেলাই তেওঁলোকে চাই আছে, খুৱাই আছে, একো কৰিব নোৱাৰো। তেওঁলোকে মোক খুৱাই আছে, চাফা কৰি দি আছে, চব হেৰি কৰি আছে তেওঁলোকে। মই একো হানি যে খাবও নোৱাৰো, আপোনাক ভাঙিবও যাব নোৱাৰো, পেচাব কৰিবও যাব নোৱাৰো, বিচনাতে পেচাব কৰোঁ, মই বিচনাত দেহাবো তেওঁ চাফা কৰি ৰাজ্য চৰকাৰক বুজাই মোক হস্পিটেলত নি পেলাই চিকিৎসা কৰক, মই এইটো বিচাৰিছো। কোনোমতে জীৱন নিৰ্বাহ কৰা দম্পতীয়ে অসহায় মহিলাগৰাকীৰ চিকিৎসা কৰিব নোৱাৰি দিশহাৰা হৈ পৰিছে। কোনোবা সুহৃদয়বান ব্যক্তিয়ে যদি সহায় কৰিব বিচাৰে, তেন্তে তলত উল্লেখিত এই নম্বৰত যোগাযোগ কৰিব পাৰে। বকুৰ পৰা মণিমালা ডেকাৰ ৰিপৰ্ট, 9-8।